নগাঁৱত অপরাধৰ ঘাটিত পৰিণত হৈছে। নগাঁৱৰ নগাঁও আৰক্ষীৰ নিৰ্লিপ্ততাৰ বাবে, নগাঁও আৰক্ষীৰ দুৰ্বলতাৰ বাবে বৰ্তমান ইয়াত সাধাৰণ ৰাইজৰ নিৰাপত্তা নাইকিয়া হৈছে। মই মৰিকলঙৰ সেউজ নগৰ, নগাঁও চহৰৰ মৰিকলঙৰ সেউজ নগৰ, আৰু এয়া নিশা নহয়, আজি পুৱা প্ৰায় 5 বজাৰ পিছতে ডকাইতি ঘটনা সংঘটিত হৈছে। এগৰাকী মহিলা, নামটো হৈছে অঞ্জু বৰা তামুলী, তেওঁৰ ইয়াত তেওঁ অকলে থাকে, তেওঁ এগৰাকী শিক্ষয়িত্ৰী আৰু তেওঁৰ কন্যাই গুৱাহাটীৰ তেওঁ সচিবালয়ত তেওঁ কৰ্মৰত হৈ আছে। আৰু আজি পুৱাৰ ভাগত ইয়াত দুজন যুৱক আহিছিলে, আহি পেলাই ইয়াত তেওঁ ডকাইতি ঘটনা সংঘটিত কৰিছে। মই দেখুৱাই ল'বলৈ বিচাৰিছোঁ মহিলাগৰাকীক, মই দেখুৱাই ল'ব বিচাৰিছোঁ মই মহিলাগৰাকীৰ পৰা পোনপটীয়াকৈ দিবলৈ চেষ্টা কৰিম। তেওঁ ছেক্ৰেটেৰিয়েটত পাইছে, তেওঁ ৰেভিনিউ, বৰ্ডাৰ প্ৰটেকশ্যন আৰু ডিজাষ্টাৰ, এই তিনিটা তেওঁ হাতত আছে। শান্তি বোলা বস্তুটো নাই, শান্তি বোলা বস্তুটো আপুনি চাকৰি টিচাৰ হয়, আপুনি চাকৰি কৰি আছে? কৰি আছে, অহা বছৰলৈ ৰিটায়াৰ হ'ম। কৰি আছে আপুনি? মই শ্বহীদ কাটনি গাঁওখনত কৰিছোঁ। আজি আজি ৰাতিপুৱা কেইটা বজাত ঘটনা? আজি ৰাতিপুৱা মইতো খোৱাৰ পৰা উঠিলোঁ 5টালৈ, 10 মিনিট আছে, 10 মিনিট থাকোঁতে উঠিছোঁ, 5টালৈ 10 মিনিট থাকি মই এইখিনি কৰি মেলি লোৱালে 5:09 ছোৱালীয়ে ফোন কৰিছে, মোক জগাই দিছে, মই উঠিলোঁ। তাৰপিছত তাই, মই বোলো মা মই উঠিলোঁ, তাৰপিছত মই আগফালৰ দৰ্জাখন খুলিলোঁ, এখন খুলিয়ে লৈছিলোঁ, মই আগফাল সাজিছোঁ মচিছোঁ, তাৰপৰা মই বোলো বৰষুণ আহিছে, মই ঝাৰু দিব পাৰিম নেকি, তাৰপিছত মই ঝাৰুডাল দিবলৈ নেপালোঁৱেই, ঝাৰু নিয়াই নাছিলোঁ হাতত, দৰ্জাখন খোলাৰ লগে লগে ষ্টেপটোৰ পৰা নামিছোঁ, এটা সোমাই আহিছে ঘৰৰ কাষতে, আহি পেলাই ইমানকণ চুৰি এখন লৈ আহিছে, নহয় চুৰি এখন হাতত লৈ আহিছে, আহোঁতে মই এটা কথা কৈছোঁ, দেখুৱাইছে চুৰিয়ে কাটিছে। আৰু ৰশ্মিতা, এটা কথা ক'ব লাগিব, মহিলাগৰাকীৰ পৰা, যি মহিলাগৰাকীৰ পৰা ATM কাৰ্ডো লৈ গৈছে, নগদ ধন লৈ গৈছে, সোণৰ গহনা লৈ গৈছে, মই কন্যা আছে সচিবালয়ত চাকৰি কাৰণত, মই আপুনি আপুনি কাৰোবাক চিনি পাইছে, আপুনি কাৰোবাক চিনি পাইছে? তাৰমানে কি জানানে, মই যে ওলাই গ'লোঁ, যাওঁতে দেখিছোঁ এটা মানুহ আহিছে, সি শকত চাপৰ, আৰু মোৰ ল'ৰাটোলে চাবলৈ যাওঁতে তাৰ ঠগটো কেনেকৈ মনত ৰাখিম? আচ্ছা, আৰু ল'ৰা কেইটা আছিলে? দুটা, তেতিয়া দুটা আহিছে, আৰু ভিতৰতো সম্ভৱ বেছি নাথাকিব, কাৰণ দৰ্জা মাৰি মাৰি দিয়ে নহয় বাহিৰফালৰ পৰা, মানে 4-5 জনে টকাটো, দুটাই দুটাই কথা পাতি আছে, বাহিৰত কোনোবা আছে যদি নাজানো, না ঠিক আছে, মই কন্যা আছে, মই কথা কৈছে আমি মৰিবলৈ আহিছোঁ, আপোনাকো মাৰিম আমিও মৰিম, মই তেতিয়া কৈছো নগা আৰক্ষী চুৰ ধৰিব নোৱাৰে, ডকাইত ধৰিব নোৱাৰে, নগা আৰক্ষীক আমি জয়ন্ত নিউজ 18 অসম নৰ্থ ইষ্টত এটা ক্লু দিছো, যিখন ATM কাৰ্ড অঞ্জু বৰা তামুলীৰ পৰা চুৰ কৰি নিছিলে, সেই ATM কাৰ্ড এদিন ৰহা ATMৰ পৰা 19,000 টকা ডকাইতৰ দলে উইড্ৰ কৰিছে। যদি নগা আৰক্ষীৰ এতিয়াও নাকত লাজ আছে, নগা আৰক্ষী অধীক্ষকগৰাকীয়ে যদি এতিয়াও নগাঁওখনত পৰা অপৰাধ তেওঁ নাইকিয়া কৰিম বুলি ভাবিছে, তেতিয়া এতিয়াই ৰহা ATMৰ ফুটেজ পৰীক্ষা কৰক, সেই ডকাইতকেইটাৰ চেহেৰা তেওঁ দেখিব। আমি ডকাইত ধৰিব নোৱাৰা, চুৰ ধৰিব নোৱাৰা, ড্ৰাগছ নিৰ্মূল কৰিব নোৱাৰা, তীৰ ব্যৱসায় নাইকিয়া কৰিব নোৱাৰা, নগাঁও আৰক্ষীক আমি পুনৰ কৈছোঁ, আমি ক্লু দিছোঁ ৰহা আৰক্ষীৰ ৰহাৰ ATMৰ ফুটেজ ওলাই লিখিব, নগাঁৱত অপৰাধ চাব লাগিব কাগজখন, মই উলিয়াই লৈ আহিছো বেংকৰ পৰা ট্ৰেঞ্জেকশ্যনটো। আৰু তুমি গুৱাহাটীত থাকা? অ, থাকে ইয়াত, আগতে নাছিলে, এই এসপ্তাহমানৰ আগতে সেই দৰ্জা কৈছো নহয়, সেই খিৰিকী টানে, মানে অলপ খিৰিকী খুলিব ট্ৰাই কৰিছিলে। মই জয়ন্ত এটা বস্তু মই দেখুৱাম, এইখিনি ঠাইত, এই ঠাইটুকুৰাত আজি পুৱাৰ ভাগত মহিলাগৰাকী বহি আছিলে, ৰাতি নহয় নিশা নহয়, এই দিনৰ ভাগত পুৱা 5:30 বা 5:30 বজাত ইয়াত বহি আছিলে, বহি থাকোঁতে দেৱাল পাৰ হৈ পেলাই দুজন আহিলে, আহি তেওঁক মুখত বান্ধি তেওঁৰ ঘৰত ডকাইতি সংঘটিত কৰিলে। নগাঁও চহৰৰ অৱস্থা এয়া, নগাঁও চহৰৰ সেউজ নগৰ মৰিকলং আৰক্ষী চকীৰ নিচেই কাষতে, আৰু মৰিকলং আৰক্ষী চকীৰ কথা জয়ন্ত হয়তো আপোনাক পুনৰ কোৱাৰ প্ৰয়োজন নাইকিয়া, মৰিকলং আৰক্ষী চকীৰ এগৰাকী বিষয়া জোনমণি ৰাভা, তেওঁৰ মৃত্যু হোৱাৰ পিছত নগাঁও আৰক্ষীয়ে গৰু, চুৰ, তীৰ, ড্ৰাগছ চবৰ পৰা যে টকা লয়, সেই কথা তেওঁৰ মাতৃয়ে কিন্তু প্ৰকাশ কৰিছিলে, আপোনাৰ পৰা যাব, আপুনি এইখিনিয়ে মানুহ, আমি বহুত ভয় খাইছো, আমাৰ ল'ৰাও বাহিৰত থাকে, চবেই এতিয়া বহুত ভয় খাইছে,
আগতেও আমাৰ বহুত চুৰ হৈছিল, বিজেপি অহাৰ পিছত অলপমান চুৰটো কমি গৈছিলে, কিন্তু ৰিচেণ্টলি এতিয়া মানে আকৌ সেইবোৰ আকৌ আগৰ দৰে আকৌ আৰম্ভ হৈছে। এতিয়া মানে আমি এতিয়া কুকুৰকহে বিশ্বাস কৰিম আৰু, এতিয়া আমি কুকুৰহে ৰাখিম আৰু। এতিয়া নিশ্চয় মই বহুদিনৰ পৰা ডকাইতৰ দলে বৰ্তমান ইয়াত ৰেকি কৰিছে যে কোন কোন ঠাইত কোন কোন মহিলা অকলে থাকে, কোন অভিভাৱক অকলে থাকে, আৰু তেওঁলোকে আহি পেলাই ডকাইতি কৰে। কিন্তু আনন্দ মিশ্ৰ নগাঁৱৰ পৰা যোৱাৰ পিছত হঠাৎ কিন্তু অপৰাধৰ নগৰীত পৰিণত হৈছে নগাঁও। বিজেপি চৰকাৰে যে শাসনলৈ আহিছিলে তেতিয়া কৈছিল যে নগাঁও ৰাইজক সুৰক্ষা প্ৰদান কৰা হ'ব, নগাঁও ৰাইজক নিৰাপত্তা প্ৰদান কৰা হ'ব, কিন্তু নগাঁও ৰাইজক নিৰাপত্তা 2021 চনৰ পিছত হঠাৎ যেতিয়া আনন্দ মিশ্ৰ ইয়াৰ পৰা গুচি গ'ল, তাৰ পিছৰ পৰা লিডাৰ দলে দায়িত্ব লোৱাৰ পিছৰ পৰা নগাঁৱত অপৰাধজনিত ঘটনা বৃদ্ধি পালে, নগাঁও আৰক্ষীয়ে তীৰ ড্ৰাগছ বিভিন্ন ধৰণৰ অনৈতিক কাৰ্যকলাপত ধন ল'বলৈ ল'লে, আৰু পৰিপ্ৰেক্ষিতত এতিয়া দেখিবলৈ পোৱা গৈছে যে নগাঁও অপৰাধৰ ঘাটিত পৰিণত হৈছে। মই সেউজ নগৰৰ লোক এগৰাকী স্থানীয় লোক আছে, মই জানিবলৈ চেষ্টা কৰিম, মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম, নগাঁও আৰক্ষীয়ে নিৰাপত্তা দিয়াত সাধাৰণ ৰাইজক ব্যৰ্থ হৈছে, একেবাৰে এক কথাত ক'বলগীয়া সম্পূৰ্ণ ব্যৰ্থ হৈছে। কাৰণ আজি বহুদিনৰ পৰা নগাঁও চহৰত চুৰি ডকাইতি ঘনাই সংঘটিত হৈ আহিছে, গতিকে এই চুৰি ডকাইতি কাণ্ড ৰোধৰ ক্ষেত্ৰত পুলিচ বিভাগে কোনো ব্যৱস্থা যেন লোৱাই নাই তেনেকুৱা হৈছে, আৰু আমাৰ নগাঁওবাসী ৰাইজ আমি শংকিত হৈ আছোঁ যে কোন মুহূৰ্তত কি হয়, জীৱনৰ নিৰাপত্তা নাইকিয়া হৈছে, ধন সম্পত্তিৰ নিৰাপত্তা নাইকিয়া হৈছে। গতিকে আমি চৰকাৰক লগতে পুলিচ বিভাগক আমি কাটৰ অনুৰোধ জনাওঁ আৰু দাবী জনাওঁ যাতে ইয়াৰ প্ৰতিকাৰ কৰে, নহ'লে ভৱিষ্যতলৈ আৰু বেয়া ঘটনা ঘটিব। আজি যি কাণ্ড হৈ গ'ল, নিচেই পুৱাতে ৰাতিপুৱা 5 বজাত এগৰাকী শিক্ষয়িত্ৰী অৱসৰ পাব মাত্ৰ কেইদিনমান বাকী আছে, তেওঁ অকলশৰে থাকে, তেওঁৰ কন্যা গুৱাহাটী ছেক্ৰেটেৰিয়েটত নতুনকৈ চাকৰি পাই তাত যোগদান কৰিছে, গতিকে ৰাতিপুৱা 5 বজাতে গেটৰ তলা খোলাই নাই, তেনে সময়তে ৱাল পাৰ হৈ শিক্ষয়িত্ৰীয়ে দৰ্জা খুলিছেহে মাত্ৰ, তেওঁৰ মুখত সোপা দি পেলাই ভিতৰলৈ চোঁচৰাই নি তেওঁ ডিঙিত চুৰি লগাই গোটেই তেওঁৰ চাবি লৈ আলমাৰি ভাঙি গোটেই টকা পইচা, ৰাতি নহয় কিন্তু ৰাতিপুৱা দিনৰ পোহৰত ৰাতি নহয়,